সময় হ'ল এতিয়া দহটা হাতত দিছ আহিছোঁ পাত খুন্দিবলৈ আজি মানুহ এজন বেছি এই বৰ্তাক জোৰ জবৰদস্তি কৰি লৈ আহিছোঁ বৰ্তা বোলক বলক বুলি কৈ আছোঁ এতিয়া আমি ঘৰৰ বাগানলৈ বোলো আছে তান তাক মহ জ্ঞানদান দলায় শিশুকেই টানৰ কথা শুনো ছাৰ দেই নমস্কাৰ মই যাদুমণি গগৈ স্বাগতম জনাইছোঁ আজি এটা নতুন ভিডিঅ' লৈ আজিৰ দিনটোত আপোনালোকক দেখুৱাম মই কি কৰোঁ কি নকৰোঁ এইখিনি ৰাতিপুৱাই গৈ সেই ঘাঁহ আনিলোগৈ নখেকৈ কাটি নিছোঁ সেইফালে মুঠা সিফালে মুঠা থৈছোঁ গৰুখিনি দি মই লাহে দিছে দেৰিকৈ গতিকে এইবোৰকে খাপে খাপি ন ভাল ভাল এইটো আমাৰ ঘৰৰ ডাঙৰ ফিচাৰী আমাৰ ঘৰত এনেকুৱা বুলি নহয় আৰু পুখুৰী মুঠতে চাৰিটা আছে এইটো এটা আমাৰ গোসাঁই ঘৰ গোহালি আৰু ভঁৰালৰ ওচৰত এটা আছে আৰু আৰু দুটা আছে সি পিছফালে যিমান পুখুৰী আছে যি ধৰণে মাছ পুহিব লাগিছিলে পোৱা নাই কেলৈ পোৱা নাই সেইটো ময়ো নাজানো সময়ত যেতিয়া মাছ মেলিব লাগে যিমান মাছ মেলিব লাগে এইখিনিও পোৱা নাই আৰু মাছ মেলিলেই নহ'ব মইতো জানো কি মাছক খুৱাব লাগিব খোৱালহে ডাঙৰ দীঘল হ'ব এইহে গোবৰ দিবলৈ সময় নাই বাহু বহুত দিনৰ পৰা ভাবি আছোঁ প্লেনিং এটা আছে যে মাছ পুহিম আমুক তামুক কৰিম এই গোবৰখিনিয়ে চুকটোতে মই দিলোঁ এই মানে কি হ'ল আপুনি ইউটিউবত ভিডিঅ' চাব পাৰে গোবৰ কিয় দিয়ে কেলেই দিয়ে গোবৰ মাছে খায় নে নাখায় আচলতে গোবৰ মাছে নাখায় কেতিয়াও নাখায় গোবৰ মাছে নাখায় যিমান মই ক'লেও নেমানো হেজাৰ বাৰ আপুনি কাণ কাটি দিয়ক মই নেমানো গোবৰ নাখাই মাছে গোবৰ যেতিয়া গেলিব মাটিৰ লগত মিহলি হ'ব সেই মাটিত কি হয় সৰু সৰু গছ হ'ব সৰু সৰু গছ পানীৰ পানীৰ তলত সৰু সৰু গছ হ'ব হেলুৱাই নিচিনা বা কিবা ধৰণৰ অকণমান আপুনি চালে ইউটিউবত চালে ছাৰ্চ কৰি গুগলত চালে দেখিব খাদ্য প্লেণ্টত মানে কিনো সেই তেনেকুৱাবিলাক যেতিয়া হ'ব নহয় গোবৰ দিলে গেলি পচি সেইবিলাক মাছে খায় অঁ মই হ'ল এতিয়া দহটা সাঁতোৰ দিছ আহিছোঁ পাত চিঙিবলৈ আজি মানুহ এজন বেছি এই বৰ্তাক জোৰ জবৰদস্তি কৰি লৈ আহিছোঁ বৰ্তা বলুক বলক বুলি নাহোঁ বুলি কৈছে মই বোলো হ'ব আপোনাক টেঙা এটা দিম বোলো কাজিনমু কাজিনেমু এটা দিম বুলি কওঁতে আহিছে যিখন বাগানত আমি পাত ছিঙিছিলোঁ সেই বাগানখনত পাত চিঙি হৈ গ'ল আৰু সেই গোটেই পাতখিনি ঘৰলৈ লৈ আহিলোঁ মই ধুনীয়াকৈ ৱেইট কৰি মই মেলি থৈছোঁ ইয়াৰ মই ঘৰৰ পৰা চাহ লৈ যাম ঠেলাখন লৈ যাম মই নাজানো চাইকেলখন লৈছিলোঁ পাকখিনি উঠাই সেয়া আকৌ মই বাগানলৈকে যামগৈ ঠেলাখন চাইকেলতে ৰছী হেতি বান্ধি ল'লোঁ চাহ লৈ লৈছোঁ নিজেও খামগৈ সিহঁতকো খুৱাম বোলো এই যে মানুহঘৰ দেখিছে আপোনালোকে এই মানুহঘৰৰ বাগানখন মই ৰিজৰ্ট লৈ থৈছোঁ এবছৰৰ কাৰণে এইখন এইবছৰৰ লাষ্ট কুৰ্তা তাৰ মাজতে কথা এটা এনেকুৱা হ'ল মানুহঘৰ অলপমান বিপদত পৰিছিল বিপদত মোক সহায় খুজিছিলে যে যদুমণি এনেকৈ তেনেকৈ মোক পইচা কেইটামান প্ৰয়োজন হৈছে দিব পাৰিবানি মই হাতত আছিলে মানে সেইখিনি সময়ত পইচাটো দি দিলোঁ আৰু সেই দি দিয়া দি দিয়াৰ পিছত আকৌ এই দুহেজাৰ পঁচিছ চনৰ কাৰণে এইখন বাগান আকৌ মূৰ হ'ল মই এবছৰৰ কাৰণে চলাব লাগিব আৰু এতিয়া কিছুদিনৰ পিছতে চাহ গছ কলম দিয়া হ'ব আৰু চাহ গছৰ সেই ওলমি যোৱা ডালখিনি যিবোৰ ডাল সেইবোৰ মানে আকৌ অদৰকাৰী ডাল সেইখিনি কাটিব লাগিব তাৰপিছত এবছৰৰ বাবে আকৌ মোৰ হাতত আছে ৰিজৰ্টলৈ থোৱা যিমান কেইখন বাগান আছিলে বহুত কেইখন নহয় পাঁচখন বাগান আছিলে ৰিজৰ্ট লৈ থোৱা গোটেইকেইখনতে পাঠিঙি হৈ গ'ল এতিয়া ঘৰত অলপমান আছে যিমান পাৰোঁ চেষ্টা কৰোঁগৈ <laughs> ... <laughs>

আপোনালোকক সেই ঘৰলৈ আহি থকা সেই ৰাস্তাৰ অলপমান প্ৰতিচ্ছবি দেখুৱালো ঘৰত গৈ আছো এতিয়া আমি ঘৰৰ বাগানলৈ আমাৰ বৰ্তাক এইফালে খুৱাবলৈ লৈ গৈছিলো তাৰ পৰা আহি এতিয়া একেবাৰে পুৰা ইটোহে হৈ গলগৈ ঢেলেং পেলেং পাত চিঙৰ তাকে পাই নাই ন তাকে চিন্তা কৰিছো অ গা ধুব লাগিব বৰ্তা ইলি নাই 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 নহয় তেনেকে নহ'ব দেই বৰ্তা গা ধুব লাগিব গাটো এনেই চাব নোৱাৰি ধুব লাগিব আপুনি ইটা ভিতা নহয় নহয় আমি এতিয়া মানুহক সময় হ'ল এতিয়া চাৰিটা আঠাইশ দেখিলে নে বাৰে চাৰিটাতে গধূলি হ'ব আৰু আমাৰ পাট চিঙা কাম আমি সমাপ্ত কৰিলো আজিলৈ কয়ো টানৰ কথা শুনো পৰম চুখে ইৰা নিগদী দেহো তুনা ইখন কৰ দেখা কৃষ্ণ ক শিখু You got a